Hi guys. Hi guys. আজি সে উঠেবাড়ি হবার হোম আমি হোমত সাকি জ্বলাব আহিছো মুকুল লগত এটো মুকু আর আপনালোক দেখায় মই আজি উঠেবাড়ি হবার মানে হোমর আগদিনা যেটো সাইনা দিয়া বলে কয় হেতু ইয়াত মানে উঠেবাড়ি জিখিনি মানে যুব প্রজন্ম বা অল্প বয়সীয়াল মানুহ তেওঁলোকে লগ হৈ নিজে ইয়াৰ মানে ৰভা দিয়ে আমাৰ এইফালে চাইনা বুলি কয় নিজে বাঁহ কাটি আনি ঘৰৰ পৰা নিজে হাতেৰে ইয়াৰ ৰভাখন সাজে সভাৰ সেইটো দৃশ্য আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰিলোঁ এইটো হোমৰ আগদিনাখনৰ মানে মই এইটো ভিডিঅ' ইয়াতে এড কৰি দিলোঁ এইখিনিৰ কাৰণে এয়া হৈছে গোসাঁই অনা পৰ্ব এনেদৰে মন্দিৰত গোসাঁইবোৰ আনি জগন্নাথ প্ৰভুৰ মন্দিৰত এনেদৰে স্থাপন কৰা হয় হবৰ আগদিনা এয়া হৈছে আমাৰ সত্যপুৰী সভাৰ খোলাৰ আমাৰ ৰাস্তাৰ পৰা মানে এইখন মানে লাষ্ট গেট আৰু সভাৰ খোলাৰ ওচৰত এইয়া আপোনালোকক মই দেখাই আছো এই ৰাতিৰ ভিডিঅ' এইখিনি আমি গোসাঁই অলোৱা পৰ্বত আহি আছো এয়া আপোনালোকক দেখাই আছো এইবাৰ সভাত অলপমান আগতীয়াকে হৈছে এয়া ফাৰ্নিচাৰ আনিছে দোকানৰ কাৰণে আৰু এইখিনি হৈছে দোকান এইবিলাক চাহ দোকান আচলতে হোটেল মন্দিৰটো দেখা নোপোৱা হৈ গৈছে একদম কুঁৱলীৰে এয়া হৈছে ভঁৰাল ঘৰ এয়া ভঁৰাল ঘৰ বুলি লিখা আছে ভঁৰাল ঘৰ এয়া দেখা পাইছেনে এয়া হৈছে সভা অলপ শ্লাইড সভাটো দেখাই দিছো আজি হৈছে গোসাঁই অলোৱা পৰ্ব আৰু কালি হৈছে হোম হোমৰ এতিয়া ৰাতি এতিয়া গোসাঁই অলোৱা পৰ্ব চলি আছে এয়া সৰ্থেবাৰী চাৰিআলি সভাৰ খোলাৰ দেখা পাইছেনে এয়া চাওক এইফালে বহুত জাম হয় নেকি জাম হয় নেকি আৰু এয়া মানুহবিলাক আপোনালোকক দেখাই আছো ৰব এয়া আজিৰ পৰা বজাৰ কৰা ষ্টাৰ্ট কৰিলে মানে এয়া সুবোধ তালুকদাৰ আৰু এইফালে জিলাপিৰ দোকান ধৰাচোন মোক তাক ধৰা এয়া হৈছে জিলাপিৰ দোকান এয়া আমি আহি সত্যপাৰী সভাৰ খোলাৰ মাজেৰে আহি আমি এম বি স্কুল পালো এয়া আপোনালোকক দেখাই আছো সভাৰ খোলাৰ মানে চাৰিওফালৰ চাৰাউণ্ডিং ভিউজটো ৰাতি আৰু বাকীখিনি তোমাৰ কালি হোমৱৰ্কখিনি দিয়ে দিম পুকু কৰি যাবা পুকু অলপ দিগদাৰি কৰি আছে কেমেৰা কৰাত অলপ অসুবিধা হৈছে তাকো লৈ আহিছোঁ গাড়ীত এইফালে আমি এতিয়া আহি পাম প্ৰশান্তি লজ পাম এই এম বি স্কুল পাৰ হ'লো এইখন হৈছে গেলামাল দোকান এয়া হৈছে প্ৰশান্তি লজৰ ওচৰত এইখিনি এনেকৈ দোকান চলি আছে হস্পিটেলৰ ওচৰত দলং গেট এইখিনি পুৰণ বজাৰৰ গেট পুৰণ বজাৰৰ মানে তিনিআলিটোত আৰু সেইখন হৈছে নেক্সট মানে গমুৰা চাইডৰ পাঠশালা টিহু লাইনৰ যিখন গেট সেইখন হৈছে তাৰ পৰা সেইখনৰ ভিউজটো ভাল নহ'ল কিয় লাইট খিনি সেইটো চাইডে আছে আমি আহি আছো দেখাব কাৰণে এই দেখা পাইছেনে এইখন হৈছে পাঠশালা টিহু লাইনৰ পৰা সভাৰ খোলাত অহা যিখন গেট সেইখন
ইমান ধুনিয়া কই আমেরিকা টাওয়ার ইমান ধুনিয়া কই গেটখন বনাইছে তার মানে আসরি মোটামুটি 15 দিন মান সরস্বতী পূজার আগর পরে এইখন গেট বনাইছিল মই দেখা পাইছিল আমি যে অলপ গতে দেখাইছো গেট এইখন এই আগর যেখন গেট এই ফলে পরে আহি আর এই তো হইছে তিনিয়ালি তো আমি এটা খবর খোলার ফলে আইছো এইখিনি খবর খোলা যেখন মেইন গেট এইখন আর অলপ আগত আমার ঘর আমার ঘরের পর খবর খোলার লোকে বেশি দূর নহ অলপ দূর এতিয়া আমি অলপমান বজার করিম আমি তা গিফট এন্ড গিফটত অলপ বজার করিম করি ঘর তোমাম এইটো হইছে আমার রাস্তা আপনার সত্যি পারি হবাত আহিলে আমার তাতে আহিব হবা সব এই দেখা পাইছেনে এইটো হইছে পোস্ট অফিসের ওচরত এইখিনি আমার এইখান যে আছে গিফট এন্ড গিফট এইখিনি আমার ঘর এই আজি হইছে নেক্সট ডে মানে আজি হোমর দিনা এনেদরে ভক্ত ভক্ত সকল দূর দূরণির পর আহি সাকি দেওয়ার কারণে লাইন পাতিছে এইয়া চাকি দোকান এইবিলাক চাকি বুট চেনি এইবিলাক মানুহে হৈ থয় হৈ থৈ ইয়াত দিয়ে বহুতে চেনি দিয়ে ঘিউ দিয়ে এইজন আমাৰ ঘৰৰ ওচৰলৈ ল'ৰা মই তাৰ পৰা ল'লোঁ ইয়াত ফোন পে'ৰ ব্যৱস্থা কৰা হৈছে প্ৰত্যেকখন দোকানতে মই ফোন পে'ৰে বস্তুখিনি ল'লোঁ হাতত মোৰ খুচুৰা পইচা নাছিল আৰু এনেদৰে মন্দিরের সাকি দিয়া পর্ব চলি আছে বহুত ভিড় হয়ে আছে আর এইবার মন্দিরের সাকি দিয়া জায়গা অলপন বেলেগকে করেছে মানে মন্দিরের বেলকনি সাইডে সাইডে সাতি দিয়া ব্যবস্থা করেছে সকলে সাকি দিয়া সাকি দি মনের ইচ্ছা পূরণ করার কারণে ভিড় করেছে দূর দূরণির পর বহুত ভক্ত প্রাণ রাইজ আইছে মাঘী পূর্ণিমা মাঘী পূর্ণিমাত সত্যপরে সভা অনুষ্ঠিত হয় 4 ফেব্রুয়ারির পর 11 ফেব্রুয়ারিলে এই 7 দিনিয়া সভাখন অনুষ্ঠিত হব আপনার সকলকে নিমন্ত্রণ জানালো এয়া সকলে নিজের নিজের উদ্দেশ্য আহিছে এইফালে চাকি দিয়ার কারণে মণিকূটর ফলে আগবাড়ি আছে আর মই এনেদরে ভিডিও করে আছো সকলে চাই আছে ভিডিও করা মানে চাই থাকলে অল্প ভিডিও করাত অল্প নার্ভাস ফিল করা যায় ভয়েসটো নিদিল আর হাল্লা হয়ে থাকার কারণে তারপর এনেদরে এই বেবি বেবিজন দেখিছিলে ইমান মরম লগা মই ভিডিও করে ললো মাকর লগিব কথা পাতি আছিল এইয়া মন্দিরের বেলকনিত এনেদরে চাকি দিছে মই চাকি করতে ভিডিও করা নহল আর ভিডিও করা মানুষ নাছিল এই কারণে এইয়া হয়েছে বেগত দোকানের বজার করা আরম্ভ করিয়ে দিল বেগত দোকানত বজার করি আছো রব এয়া মই হোমৰ দিনা ৰাতিপুৱা বজাৰ কৰাত লাগি দিলোঁ মোৰ অলপ বেগৰ প্ৰতি বহুত চখ আছে মই প্ৰায় সভাত গোটেইকেইদিনে বেগ কিনি কিনি নতুন বেগ লৈ লৈ সভা চাওঁ যিকেইদিন আহোঁ বেছি দামত নহয় আৰু যিখিনি মানে মিনিমাম সেইখিনি ভাল লাগিলে লওঁ লৈ কিনে সেইখন বেগেৰে আৰু সভা চাব আহোঁ তেনেদৰে মই কিনো আৰু এনেদৰে দোকানৰ বস্তুবিলাক প্ৰায় মানে ওলোৱা হোৱা নাছিল মই এইখন বেগ ললোঁ আৰু মুকুই কেমেৰা কৰি আছিল মই মাতি আছোঁ তাই দূৰৰ পৰা কেমেৰা কৰিয়ে আছে আপোনালোকক দেখালোঁ এইখন দোকানত বহুত ধুনীয়া ধুনীয়া ষ্টক আছে ল'ব পাৰিব দামো বেছি নহয় মই এইখন বগা ললোঁ যিহেতু আজি মই মানে দুপৰীয়া বগা কাপোৰ পিন্ধিম সেইকাৰণে এখন বগা বেগ কিনি ললোঁ মোৰ আগৰ বেগখন অলপ বগা বেগখনত অলপ দাগ লাগি গৈছিল সেইকাৰণে মই এইখন বগা বেগ ললোঁ বেগখন কেনেকুৱা লাগিল জনাবচোন আৰু মই এনেদৰে আহি এই মন্দিৰৰ সন্মুখ পালোঁ ইয়াত ভকতনীৰ নাম চলি আছে ৰাতিপুৱা এনেদৰে আয়তীসকলে এইফালে যোগাৰ কৰি আছে আৰু এইফালে চাকি জ্বলাই আছে ভক্ত ভক্তসকলে এনেদৰে মন্দিৰৰ হৈছে এইটো মেইন দুৱাৰমুখ এনেদৰে আইতাসকলে মানে আহি ভকতনীৰ নামত অংশগ্ৰহণ কৰি আছে এই জগন্নাথ মহাপ্ৰভুৰ সভাত ৰাতিপুৱা
প্রায় ভকতনীৰ নাম আৰম্ভ হয় আৰু যিদিনা মানে গোসাঁই নিব আৰু সভাৰ লাষ্টৰ দিনা সেইদিনা বহুত ডাঙৰ ভকতনীৰ নাম হয় এইটো এটা পৰম্পৰা এই মানে আয়তীসকল আমাৰ গাঁৱৰে আৰু আমাৰ ইয়াত পাঁচ খেল আছে পাঁচটা খেলৰ মানুহ লগ হৈ এইখন সভা পাতে ইয়াত কোনো পুলিচ বা কোনো ধৰণৰ প্ৰশাসনৰ ব্যৱস্থা নাই ইয়াত সকলো স্বেচ্ছাসেৱকে কৰে গাঁৱৰ মানুহৰ পৰা স্বেচ্ছাসেৱক নিয়ন্ত্ৰণ নিয়োগ কৰে কৰি স্বেচ্ছাসেৱক আৰু কমিটিৰ সভাপতি সম্পাদক তেখেতসকলে সভা ধুনীয়াকৈ নিয়াৰিকৈ পালন কৰে মানে এয়া এইফালে আহি আছোঁ এতিয়া এই দিনৰ দুটামান বাজিছে মই এতিয়া হোমৰ কাৰণে আহি আছোঁ আগৰখিনি ৰাতিপুৱা আছিল চাকি জ্বলাব অহা এইখিনি হৈছে দিনৰ প্ৰায় দুটামান বজাত চাওকচোন মানুহ একদম যাব নোৱাৰা অৱস্থা ৰাস্তাত একদম বিধি বাট নোপোৱা অৱস্থা আপোনালোকে যিসকলে সৰ্থেবাৰীৰ দূৰত আছে কৰ্মসূত্ৰে বা বিবাহসূত্ৰে যিসকলে আহিব পৰা নাই তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনালোঁ আৰু যিসকল সৰ্থেবাৰীৰ বিষয়ে শুনি আছে কিন্তু সভা দেখা নাই তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনালোঁ বা যিসকলে সময়ত বিভিন্ন অসুবিধাত আহিব পৰা নাই হোমযজ্ঞ চাবলৈ ঘৰতে আছে তেওঁলোকৰ কাৰণেও ভিডিঅ'টো উপকৃত হ'ব বুলি ভাবিলোঁ আপোনালোকে গোটেই সভাৰ তাৰমানে কাৰ্যসূচী ইয়াত ভিডিঅ'টোত দেখা পাব আজি হোম উপলক্ষে বহুত মানুহ চিনাকি কেমেৰাত পৰিছে কেমেৰা পৰি থাকোঁতে দেখা নাপালোঁ এতিয়াহে দেখা পালোঁ এনেদৰে এই ভঁৰাল ঘৰৰ আগত এনেদৰে সকলো মানুহ গোট খাই আছে হোমৰ কাৰণে এই কণ কণ ভণ্টিসকলে ধুনীয়াকৈ সাজি কাচি আহিছে হোমৰ কাৰণে আৰু ইয়াত মানে যিমান সৰু ডাঙৰ ছোৱালী নহওক সকলোৱে ইয়াত চাদৰ মেখেলা পিন্ধে হোমৰ দিনা আৰু ল'ৰাসকলে ধুতি পাইজামা পিন্ধে বা মানে পিৰণ পিন্ধে আৰু গতিকে ভাল লাগে আৰু এইফালে ভকতনীৰ নাম ৰাতিপুৱা আছিলে এইফালে ভকতৰ নাম চলি আছে আৰু ইয়াত মানে প্ৰসাদৰ এটা বিশেষ আছে কি ইয়াত চেনি আৰু শুকান বুটেৰে প্ৰসাদ বনোৱা হয় খাবলৈ বহুত টেষ্টি হয় যিসকলে খাইছে গম পাইছে পায়ে আৰু যিসকলে খোৱা নাই তেওঁলোকে হয়তো গম নাপাব আৰু সকলো প্ৰসাদবিলাক সকলোৱে খাই মাতিয়ে যিবিলাক খাই আছে পাইলা বুলি যে কয় গাখীৰ জমা কৰা খাই সেই খাইত তেওঁলোকে মানে সকলো ভকত ভক্তা বা ধৰ্মপ্ৰাণ ৰাইজে তেনেদৰে মাটিৰ পাত্ৰত প্ৰসাদ লয় সেইখিনি মই ভিডিঅ' কৰা নহ'ল এনেদৰে পাচিৰে প্ৰসাদ লৈ গৈ আছে প্ৰসাদ বিভিন্ন ধৰণৰ আছে ইয়াত বগৰী শিলিখা তাৰপিছত ধুনীয়াকৈ হোমৰ ফুট দি আছে শান্তি জল দিছে এনেদৰে বহুত মানে কাৰ্যসূচী আছে সকলোবিলাক কেমেৰা ধৰি ৰখাটো সম্ভৱ নহ'ল বাবে মই দেখুৱা নহ'ল এয়া হৈছে দুপৰীয়া হোমযজ্ঞৰ ইয়াত আঠজন পুৰোহিতৰ দ্বাৰা হোমযজ্ঞ সমাপন কৰা হয় এইটো আমাৰ মন্দিৰৰ বহুত মানে আগৰ পূৰণ কৰা এইখিনি মন্দিৰৰ ভিতৰত গৈ কিনে মই ভিডিঅ'টো কৰিলোঁ চাওকচোন ইমান ধুনীয়াকৈ মানে নিয়াৰিকৈ সকলো কাম ইয়াত মানে স্বেচ্ছাসেৱকৰ দ্বাৰাই কৰা হয় চাৰিওফালে এইবিলাক বিলনী এইবিলাক প্ৰসাদৰ কাম কৰি আছে এইবিলাক কাম পুৰোহিতে এনেদৰে হোমযজ্ঞ কৰি আছে এয়া হৈছে এইবিলাক দেউৰী আৰু মানে মন্দিৰৰ মানে বিলনী তেওঁলোকে প্ৰসাদ বিতৰণ কৰাৰ কাৰণে নাম শেষ হোৱালৈ ৱেইট কৰি আছে তেনেদৰে বাৰান্দাৰ পৰা আৰু এইফালে ভকতৰ নাম চলি আছে প্ৰায় 12টামান বজাৰ পৰা 4টামান বজালৈ ভকতৰ নাম আৰম্ভ হয় ইয়াত বিভিন্ন অঞ্চলৰ ভক্তপ্ৰাণ ৰাইজ গোট খাইছেহি আৰু ইমান নিয়াৰিকৈ ধুনীয়াকৈ বহি নাম ধৰিছে দেখিয়ে ভাল লাগি গ'ল আপোনালোকে কাৰোবাক চিনি পাইছে যদি মোক জনাব ভিডিঅ'ত আৰু এনেদৰে ভকত আয়তীসকল সকলোৱে বহি একেলগে নাম ধৰিছে এয়া মই মন্দিৰৰ আগফালৰ পৰা ধুনীয়াকৈ ভিডিঅ' কৰি দিছোঁ
আপোনালোকে দেখা পাইছে সম্পূৰ্ণ নামৰ ভিডিঅ'। এয়া বাইদেউগৰাকীয়ে কেমেৰা কৰি আছে, এয়া হীৰাই কেমেৰা কৰি আছে এইফালে, আৰু এইফালে আমি চাকি লৈ আছোঁ। এজন মোৰ ছাবস্ক্ৰাইবাৰে ভিডিঅ'টো বনাইছিল, বনাই মোক হোৱাটছএপত দিছিল, তেনেদৰে মোৰ ভিডিঅ'টো ইয়াতে এড কৰি দিলোঁ। আৰু এয়া আমি চাকি জ্বলাওঁতে মানে তেখেতে এনেদৰে ভিডিঅ' কৰিছিল দূৰৰ পৰাই, আৰু আমি ইয়াত এড কৰি দিলোঁ। ভাল লাগিল ভিডিঅ'টো। মই ৰাতিপুৱা চাকি জ্বলাইছিলোঁ কিন্তু ভিডিঅ' কৰা মানুহ নাছিল, সেইকাৰণে ভিডিঅ' কৰা নহ'ল। যি হওক, এতিয়া ভিডিঅ' কৰা ৰাতিপুৱা দিনতো আৰু আহি কিনে চাকি জ্বলালোঁ, গতিকে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ চাকি জ্বলোৱা। চাকি জ্বলাই আছে, প্ৰায় তিনিটামান বাজে চাকি জ্বলোৱা, সেইকাৰণে মানুহ আহি আছে দূৰ দূৰণিৰ পৰা। এনেদৰে পিছফালে নাম চলি আছে, নাম ধৰি আছে, এইফালে নাম চব আহি চাকি জ্বলালোঁ। মই এনেদৰে ভিডিঅ' কৰাৰ কাৰণে ফোনটো লৈছিলোঁ, মানে তেখেতৰ পৰা এনেদৰে ভিডিঅ'টো পালোঁ। এনেদৰে মোবাইলটো লৈ ভিডিঅ' কৰাৰ কাৰণে ৰেডি হৈ আছিলোঁ, গতিকে ভিডিঅ'টো পালোঁ অলপ পাই। আমি এতিয়া সৰ্থেপুৰি সভাৰ সময়ত আছোঁ। এইটো হৈছে হীৰা, হীৰাৰ এটা চেনেল আছে, আপোনালোকে চাব। এনেদৰে মণিকূটৰ ভিতৰত এনেদৰে মই নিৰ্মালী ল'লোঁ, তাৰপিছত মানে ফুট ল'লোঁ এনেদৰে। আৰু যিহেতু চিনাকি মানুহ পালোঁ, অলপমান কথা পাতিলোঁ কিবা কিবি। এয়া আছে মণিকূট, মণিকূটৰ দুৱাৰমুখত এইখন যে আছে, এইখন পিতলৰ মানে দৰ্জা মোৰ যিখন ওচৰত আছে। এনেদৰে মই পূজাৰীজনৰ লগত কিবা কথা পাতি থাকোঁতে ওচৰত মানুহখিনি ৰৈ আছিল, অলপ গেডাৰিং হৈছিল, পিছত দেখি বেয়া লাগিল। তাৰপিছত ল'ৰাজনেও এনেদৰে ৰৈ আছিল, তাৰপিছত মই আৰু গুচি দিলোঁ গম পাই কিনে। এয়া হৈছে মন্দিৰৰ ভিতৰৰ দৃশ্য। এনেদৰে এইবিলাক চেনি বুট এইবিলাক যিবিলাক বস্তু তেনেদৰে ইয়াত জমা কৰি আছে, আৰু এইবিলাক মানে ঠগীবিলাক যিবিলাক শৰাই বুলি কয়, এইফালে চেনি বগা বগা এইবিলাক হৈছে প্ৰসাদ। এনেদৰে ধুনীয়াকৈ সজাই থৈছে, লাড়ু আছে, কমলা কল বুট এনেদৰে আছে। আৰু এনেদৰে পাচিবিলাক এনেদৰে থৈ দিছে ইয়াত, মানে প্ৰসাদবিলাক পাচিৰে মানে যিটো বাঁহৰ শৰাই বুলি কয়, শৰাইৰে এনেদৰে প্ৰসাদবিলাক বিতৰণ কৰে। আৰু প্ৰসাদবিলাক এইবিলাক মানে মাটিৰ ঘাই কিনি লৈছে মানুহবিলাকে, দেখিছেনে? মাটিৰ ঘাইবিলাকত প্ৰসাদ ল'ব, এটা ঘাইত আজি 30 টকাকৈ কিনিছোঁ মই প্ৰসাদ লোৱাৰ কাৰণে। এনেদৰে প্ৰত্যেকজন মানুহে মন্দিৰৰ ভিতৰত এনেদৰে দেখিছেনে, বিলনীবিলাকে গামোচা লৈ তলত চুৰিয়া পিন্ধি এনেদৰে প্ৰসাদৰ কাৰণে ৰেডি হৈ আছে। আৰু এয়া প্ৰসাদ লোৱাৰ কাৰণে মানুহৰ হেতা ওপৰা লাগিছে, মই বগৰী দিছিল, এনেদৰে বগৰী খাই আছোঁ তাত। এয়া চাওকচোন, মানুহ দেখাবৰ কাৰণে মই দিলোঁ কিমান মানুহ, মই নালাগা কৰি দিছে আৰু মানুহে, হেঁচি ঠেলি আগত যাই আছে। এয়া আমি ভঁৰাল ঘৰৰ ওপৰলৈকে যাই আছোঁ ভিডিঅ' কৰাৰ কাৰণে, আপোনালোকক ওপৰৰ পৰা ভিউটো দেখাই আছোঁ। এয়া চাওকচোন, চিনাকি মানুহ দেখা পালোঁ। আমি এইফালে আহি কিনে
খৰাক বলৰ উপলৰকে যাই আছো আপোনালোক ওপৰৰ পৰা গতে ভিউটো দেখা মাৰু ইয়া দেখিছেনে মই ওপৰত আহিছো ওপৰৰ পৰা সেকেন্ড ফ্লৰৰ পৰা ধুনীয়াকৈ মই ভিডিঅ' বনাইছো মন্দিৰৰ খৰাল ঘৰৰ ওপৰৰ পৰা এয়া চাওকচোন ইয়াত মই এজন সত্যাবাৰীৰ ল'ৰাৰ পৰা মানে কিছুমান ভিডিঅ' লৈ দিছোঁ যিটো মানে গোসাঁইনা দিছোঁ ভিডিঅ' সেইটো আৰু যিটো চাইনা দিয়া যিটো ৰভা দিয়া ভিডিঅ' আছিল এজন ল'ৰাৰ পৰা দিছোঁ মই ডেছক্ৰিপশ্যনত তেওঁৰ নামটো দি দিম আৰু তেওঁক ধন্যবাদ মোক ভিডিঅ' দুটা দিয়াৰ কাৰণে ইয়া দেখিছেনে মন্দিৰৰ ভিতৰৰ মানে এইখিনি ভিউ এয়া তলত এইখিনি ভঁৰাল ঘৰৰ সন্মুখত মানুহ এইখিনিতে ইমান মানুহ আছে আৰু চাৰিওফালে কিমান মানুহ আছে মানে অনুমান কৰিব পৰা নাই কিমান আছে তাৰমানে মই ভাবি ক'ব মই আইডিয়াটো নাই আৰু কিমান হৈছে কিন্তু বহুত মানুহ আছে এইফালে হৈছে ভঁৰাল ঘৰৰ ভিতৰৰ মানে গৰখীয়া মানুহসকলে এনেদৰে বহি আছে নিজে নিজে ইয়াৰ দিব আহিছে ধুনীয়াকৈ ভঁৰাল ঘৰৰ ভিতৰত সকলে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে কোনোবাই হিচাপ ৰাখি আছে কোনোবাই কিবা কৰি আছে আমি এতিয়া সবাৰ সময়ৰ পৰা আহি আছোঁ এই ঘৰত আহি আছোঁ ভিডিঅ'টো সমাপ্ত কৰিম এয়া মোকো আইয়া মোকো পৰিল মোকো পৰিল আৰু আমাৰ ছাৰৰ অলপ বেমাৰ হৈ আছে তথাপিও টানি ধৰি লৈ আহিছোঁ আৰু মোকো আমাৰ মোকৰ অলপ গেটাপটো দেখা দে এয়া মোকৰ গেটাপ মোকো আমাৰ লেহেংগা পিন্ধি আছে আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম টাটা।